স্বাধীনতা লাভ কৰাৰ দেশে স্বাধীনতা লাভ কৰাৰ পয়সত্তৰটা বছৰ পাৰ হ'ল কিন্তু দেশৰ অলিয়ে গলিয়ে থকা ভিতৰুৱা গাঁওসমূহৰ উন্নয়ন এইসমূহ চৰকাৰে কৰিব পাৰিলেনে পঁয়সত্তৰটা বছৰত কিমানখন চৰকাৰ সলনি হ'ল আপোনালোকে আঙুলিৰ মূৰত লিখিব পৰাকৈ আছে কিমানজন প্ৰধানমন্ত্ৰী সলনি হ'ল আপোনালোক প্ৰত্যেকেই জানে কিন্তু তাৰ পাছতো ভাৰতবৰ্ষৰ প্ৰতিখন গাঁৱৰ উন্নয়ন নহ'ল মই ইমান দূৰলৈ নাযাওঁ মই বৰ্তমান উপস্থিত আছোঁ মাজুলীৰ অতি এখন ভিতৰুৱা এটা অঞ্চল এই অঞ্চলটো হ'ল জামুৱনীৰ পৰা হাতীমূৰীয়া সংযোগী এটা পথ আৰু যিটো পথত জমৰ যাতনা ভোগ কৰি আছে এই স্থানীয় একাংশ ৰাইজে সেই পৰিৱেশটো মই দেখুৱাম যে মোৰ পাছফালে থকা দলংখন দেখিছে এইখন জৰাজীৰ্ণ এখন বাঁহৰ দলং আৰু এই জৰাজীৰ্ণ বাঁহৰ দলংখন ঊনৈশশ তিৰাশী চনৰ যি অসম আন্দোলন সেই অসম আন্দোলনৰ স্বাক্ষুষ প্ৰমাণ এইফালেদিয়ে এই ডুবাইদিয়ে অসম আন্দোলনৰ সময়ত অসম আন্দোলনত জড়িত প্ৰতিজন লোকে এই দলঙেদিয়ে পাৰ হয় গছ কাটি ৰাস্তা ব্লক কৰি বিদেশী আন্দোলনত জড়িত হৈছিল তেতিয়াৰ পৰা চৰকাৰো হ'ল কিন্তু আন্দোলন কৰাৰ অন্যতম সাক্ষী এই ডুবাটো আজিও এই ধৰণে ডুবা হৈ থাকিল এই স্থানখন আজিও এই ধৰণে এখন বাঁহৰ দলঙেই হৈ থাকিল এই স্থানত কিন্তু উন্নয়নে ঢুকি নাপালে প্ৰায় পোন্ধৰ বিছখন গাঁৱৰ ৰাইজে যাতায়ত অব্যাহত ৰখা এটা চমু পথ হিচাপে বিবেচনা কৰি যাতায়ত অব্যাহত ৰখা এই পথটোৰ আজি এই পৰিৱেশটো মই দেখুৱাইছো আৰু এই দুবাটো হল পহুমৰা আহ যান বুলি কয় আৰু পহুমৰা যান বুলি কয় এই যানটোৰ অৱস্থা মই দেখুৱাইছো যে বৰ্তমান সময়ত এয়া লোকসকলে এনেকে মৰণ জীৱন আচলতে হাতত জীয়টো লৈ এইফালে পাৰ হব লাগিব এনেকুৱা অৱস্থা আৰু বৰ্তমান স্থানীয় ৰাইজে এইদৰে কাম কৰি আছে মই অকণমান যাবলৈ চেষ্টা কৰিছো পৰিলে আৰু মোবাইলো গ'ল মইও গ'লো গম পাবেই ৰাইজে যে মই পৰিলো ভিডিঅ' যদি ইয়াৰ পাছখন নেদেখে তেতিয়া গম পাব যে মই পৰিলো দাদা কি ক'ব অকণমান কৈ দিয়কচোন হয় আমাৰ নাই এতিয়াৰ পৰা আমাৰ গাঁৱৰ যুৱ সংঘই দলংখন মেৰামতি কৰি থকা হৈছে আজিলৈকে চৰকাৰে কোনো ইয়াৰ সাহায্য দিয়া নাই নিজে গাঁৱৰ যুৱানব্বৈ চনৰ পৰা গাঁওবাসীয়ে নিজৰ গাঁৱৰ যি গাঁঠিৰ ধন গাঁওখনত এটকা দুটকা কেতিয়াবা কাৰোবাৰ ঘৰত বিয়া হলে কাৰোবাৰ ঘৰত সকাম হলে নামঘৰলৈ দুই এটকা দিয়ে আৰু নামঘৰৰ পৰা দুই এটকা তেওঁলোকে ৰাখি ৰাখি এই গাঁৱৰ ৰাইজে অহা যোৱা কৰা এই দলংখন নিৰ্মাণ কৰিব লগা আটাইতকৈ দুৰ্ভাগ্যজনক কথা যে যি সময়ত বৰ্তমানৰ চৰকাৰখনে আহ মাজুলীৰ চৌদিশে উন্নয়নৰ জয়গান গাই আছে বুলি তেওঁলোকে বিভিন্ন সময়ত বিভিন্ন কথা বা বিভিন্ন ভাষণত কৈ থাকে কিন্তু তাৰ পৰিৱৰ্তে ভিতৰুৱা গাঁওসমূহৰ প্ৰকৃত উন্নয়নৰ ছবি দেখুৱাইছো হয়তো তেওঁলোকৰ ভাষাত এয়াই উন্নয়ন আৰু উন্নয়নৰ ৰূপটো দেখুৱাইছোঁ যে কেইডালমান বাঁহত এইধৰণে পোন্ধৰ বিছখন গাঁৱৰ ৰাইজে আজিৰ তাৰিখতো স্বাধীনতাৰ পয়সত্তৰ বছৰৰ পাছতো আজিৰ তাৰিখতো এইধৰণে অহা যোৱা কৰিব লগা হৈছে আৰু এয়াই হয়তো বিজেপি চৰকাৰৰ উন্নয়নৰ অন্য ৰাইজে গাঁওখনত সবাহ পাতিলে বচা পইচাকেইটা কাৰোবাৰ ঘৰত বিয়া পাতিলে বিহু গাবলৈ যুৱকসকলক দিয়া পইচাকেইটা তেওঁলোকে খৰচ কৰি এইদৰে দলং নিৰ্মাণ কৰিব লগা হ'ল এয়াই হ'ল বৰ্তমান সময়ৰ গাঁওসমূহৰ ভিতৰুৱা গাঁওসমূহৰ অৱস্থা পৰিৱেশটো দেখুৱাইছে যে মই কৈছোঁৱে যে জামুৱনী গাঁওবাসীয়ে আৰু এটা কথা মই বাৰে বাৰে কৈছোঁ যে বিয়া সবাহ ভাওনা এইসমূহত বচা যিকেইটা পইচা থাকে সেই পইচাকেইটা তেওঁলোকে এনেদৰে দলং নিৰ্মাণত খৰচ কৰিবলগা হয় আৰু বাৰে বাৰে বিধায়কক জনোৱাৰ পাছতো কিন্তু আজি পৰ্যন্ত কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে সেই পৰিৱেশটো মই দেখুৱাইছো সেই সেই দলংখন নাইনটি ছিক্সতে এইটো এটা ডবা হৈছিলে সেই ডবাটো হওঁতে নাইনটি চিক্সৰ পৰা আমাৰ গাঁৱৰ ৰাইজে ইয়াতে চৈধ্য পোন্ধৰখনমান গাঁৱৰ ৰাইজ অহা যোৱা কৰে কিন্তু অকল আমাৰ গাঁৱৰ ৰাইজে পৰিশ্ৰম কৰি এই ইয়াত এই ডোবাটোত দলং দিব লাগে প্ৰতি মাহে চাৰিবাৰমানকৈ দিব লাগে কিন্তু এটা এটা ভোলকাবা গোটেই গোটেই খায় আমি বহুতবাৰ মেডিয়া আনিলোঁ বিধায়ক আনিলোঁ ডিপাৰ্টমেণ্টত দিলোঁ পি ডব্লিউ চবতে দিয়া হ'ল কিন্তু এই দলংখন আজিলৈকে হৈ নুছিলে বিধায়কক আমি নিজে মাতি আনি যেতিয়া ইলেকশ্যন হয় ইলেকশ্যন টাইমত বিধায়কৰ পত্নী আহি আমাৰ নামঘৰত তামোল পাণ দিয়ে তেতিয়া আমাৰ গাঁৱৰ গোটেই ৰাইজ আহি বিধায়কৰ পত্নী ইয়াত ৰাখি লৈ পেলাই ফটো মাৰি তেখেতক ফটো দি পঠোৱা হৈছে তাৰপিছত কেইমাহমানৰ পিছত বিধায়ক আমাৰ গাঁৱলৈ আহিছিলে মানুহ আঘৰলৈ আমি এইখিনিতে ৰাখি তেখেতক ক'লোঁ যে এই দলংখনৰ অৱস্থাটো ছাৰ আপুনি চাই যাওকচোন তেখেতে ক'লে যে আপোনালোকক দলংখন লাগেনে নাই মই গ'লেই হ'ব তেতিয়া আমি ক'লোঁ যে আমাক দলংখনো ল'ব আপুনি গৈ পেলাই তাত আমাক একো কৰি দিব নোৱাৰে কিন্তু আজি পৰ্যন্ত তেখেতে আমাক এই দলংখনৰ বিষয়ে কাণ সাৰে নিদিলে ইয়াৰ কি ৰহস্য আছে আমি ক'ব নোৱাৰোঁ কিন্তু এখন স্কুল আছে এম ই স্কুল আছে এখন ক হায়াৰ ছেকেণ্ডেৰী আছে চৈধ্যখন গাঁৱৰ মানুহ অহা যোৱা কৰে এইটো কি ইয়াৰ ৰহস্য আছে আমি কিন্তু বুজি নাপাওঁ এই দলংখনেদি আমি নাইনটি ছিক্স সভা দলংখন বনাই আছোঁ গাঁৱৰ ৰাইজে মানে দলঙৰ কাম কৰোঁতে কৰোঁতে মানে ভাগৰি গৈছেগৈ কিন্তু বনমালী হায়াৰ ছেকেণ্ডেৰীলৈ যাব লাগে হাতীমা অসমীয়া গাঁও যাব লাগে হাতীমাৰ মিচিংগাঁও যাব লাগে আৰু গৈ পাৰতে এইখন গোসাঁইপৰা মধ্য ইংৰাজী বিদ্যালয় আছে স্কুলৰ ল'ৰা ছোৱালীয়ে সজাগ কৰিব লাগে ল'ৰা ছোৱালীৰ ল'ৰা ছোৱালীয়ে সজাগতা আমি ভূৱে মানে কেতিয়াবা পাৰ কৰিবলগীয়া হয় কেতিয়াবা নাৱে পাৰ কৰিবলগীয়া হয় এতিয়া ল'ৰা ছোৱালী পঢ়াবই লাগিব নোপোহালেতো নহ'ব গতিকে তেনেকে পাৰ কৰি পেলাই আমি ল'ৰা ছোৱালী পঢ়ুৱাইছো গতিকে এতিয়া চৰকাৰে মানে আমাক দলংখন আজি পৰ্যন্ত নিদিলে ইয়াত আহি কেইবাবাৰ ফটো মাৰি নিয়েহি কোনে ফটো মাৰি সিজে বিশেষ নাজানে এতিয়া এইভাগে মানে ফটো মাৰিম ফটো মাৰি এতিয়ালৈকে দহ বাৰমান ফটো মাৰিলেহি দলংখন কিন্তু পকা দলং দিম পকা দলং দিম দলং ফটো মাৰি নিয়ে কিন্তু দলংখন নিদিয়ে আছিলে আজি পৰ্যন্ত দলংখন নাহিলে কিমানখন গাঁৱৰ মানুহে অহা যোৱা কৰিব এইপিনে অঞ্চলৰ বাৰ চৈধ্যখন গাঁৱৰ মানুহে সজাগ কৰে এইপিনে বনমালিপৰা বালিগাঁও ঘূৰ্ছাবাৰী হাতীমা মিচিংগাঁও নভঙা এইবিলাক মানে মানুহে এইপিনে সজাগ কৰে